नमस्कार आपुनी साय से दुपुरा खिरुनाम स्टूडियोत मैं जयंत माधव गोस्वामी राज्य आरु एजन कोविड 19 आक्रांत मृत्यु मृत लोकजन गुवाहाटीर मालीगावर सुसावन दत्त जर कहत आक्रांत हो आसिल सुसावन दत्त दुदिन पूर्वे मृत्यु लोकजनर निज गृहते मृत्यु सुसावन दत्तर और मृत्युर एदिन पूर्वे स्वा परीक्षा करवाइछिल सुसावन दत्त मर्गत रखा हुई दत्तर मृतदेह सुसावन दत्तर स्वा परीक्षार फलाफल आहे पजिटिव आनते पत्नीओ आक्रांत कोविड 19 मालीगावर 62 বছৰীয়া সুশাবন দত্ত নামৰ লোকজন কোভিড 19ত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে অৱশ্যে তেওঁ মৃত্যুৰ পিছতহে জানিব পৰা হয় যে তেওঁ আক্ৰান্ত হৈ আছিল কোভিড 19ত দুদিন পূৰ্বে মৃত্যু হৈছে লোকজনৰ আৰু মৃত্যুৰ এদিনৰ পূৰ্বে তেওঁৰ স্বাব পৰীক্ষা কৰোৱা হৈছিল আৰু পৰীক্ষাৰ ফলাফল আহিছে আৰু ফলাফলত পজিটিভ ওলাইছে ইতিমধ্যে জিএমচিএইচত মৰ্গত ৰখা হৈছে সুশাবন দত্তৰ মৃতদেহ मालीगावर एजन व्यक्ति कोविड 19 आक्रांत हो मृत्युमुखत पड़े और इके राज्य कोविड 19 आक्रांत संख्या 15 जन बृद्धि पाले 62 বছৰীয়া লোকজনৰ নাই কোনো ভ্ৰমণ বৃত্তান্ত নথকাকৈ কোভিড 19 আক্রান্ত হৈছে লোকজন আনহাতে সুশাবন দত্ত পত্নী বৰ্তমান কোভিড 19 আক্রান্ত বুলি জানিব পৰা হৈছে সমগ্র মালিগাঁও অঞ্চলতে বৰ্তমান তীব্র আতংকই বিৰাজ কৰিছে গুৱাহাটী মহানগৰীত ভয়াবহ ৰূপত বৃদ্ধি পাইছে গণ সংক্রমণ আৰু গণ সংক্রমণ বলি হৈছে প্ৰায় শতাধিক লোক প্ৰত্যেক দিনে হহ লোক আক্রান্ত হৈছে কোভিড 19ত আৰু কেউতিয়াকৈ মালিগাঁওত 62 বছৰীয়া সুশাবন দত্ত নামৰ লোকজনে মৃত্যু কাকুৱালি ললে কোভিড 19ত আক্রান্ত হৈ কিছুদিন পূৰ্বে জ্বৰ কাহত আক্রান্ত হৈছিল লোকজন ঘৰতে মৃত্যুমুখত পৰে লোকজন আৰু মৃত্যুৰ পিছতে তেওঁৰ মৃতদেহ লৈ যোৱা হৈছিল জিএমচিএইচলৈ জিএমচিএইচৰ মৰ্গত ৰখা হৈছিল মৃতদেহ ইফালে বন্ধ কৰি দিয়া হল মঙলদৈ অসামৰিক চিকিৎসালয় মঙলদৈ চিভিলৰ তিনিগৰাকী চিকিৎসক আক্রান্ত হৈছে কোভিড 19ত কোভিড 19ত আক্রান্ত হৈছে ক্রমে ডাক্তৰ যদুমণি কাকুটি ডাক্তৰ বিনোদ কলিতা আৰু ডাক্তৰ হৰজ্যোতি ডেকা চিকিৎসক তিনিগৰাকী আক্রান্ত হোৱাৰ পাছতে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খন অপিডি বিভাগক বৰ্তমান নগৰীয়া চিকিৎসালয়লৈ স্থানান্তৰ কৰা হৈছে মঙলদৈ অসামৰিক চিকিৎসালয়ৰ তিনিগৰাকী চিকিৎসক আক্রান্ত হোৱাৰ পিছতে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খন নিউজ 18ৰ বাতৰি প্ৰভাৱ লকডাউনৰ নিয়ম ভংগ কৰা 6জনক আটক কৰা হৈছে লখৰাত আটক কৰা হৈছে 6জন পাচলি ব্যৱসায়িক পাচলিসহ জব্দ কৰা হৈছে 4খনকৈ বাহন পানী যোগানৰ বাহনেৰে বিক্ৰী কৰিবলৈ আহিছিল পাচলি অবৈধ পাচলি বজাৰ উচ্ছেদ কৰে আৰক্ষীয়ে নীতি নিয়ম ভংগ কৰি বহিছিল পাচলিৰ বজাৰ এই বাতৰি নিউজ 18ত সবিস্তাৰে সম্প্ৰচাৰ কৰাৰ পাছতে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ উচ্ছেদ কৰে বজাৰ পানী যোগানৰ অচিলাৰে পানী যোগান ধৰা বাহনত পাচলি লৈ আহিছিল একাংশ পাচলি বেপাৰীয়ে আৰু এনেদৰে অবৈধভাৱে পাচলি বেপাৰী বেপাৰ চলোৱা এই ব্যৱসায়ীসকলক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ডিব্ৰুগড়ৰ এএমচিএইচৰ লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হল কোভিড 19ত লেবৰেটৰী টেকনিচিয়ানজন জনক দাস বুলি জানিব পৰা হৈছে ডিব্ৰুগড়ৰ মহিলা কনিষ্টবলো আক্ৰান্ত হৈছে কোভিড 19ত ন্যায়িক দণ্ডাধীশৰ আদালতত কৰ্মৰত আছিল কনিষ্টবলগৰাকী কৰোনা আক্ৰান্ত কনিষ্টবলগৰাকী মঞ্জুলা গোহাঁই ডিব্ৰুগড়ত এই পৰ্যন্ত 229জনলৈ বৃদ্ধি পালে কোভিড 19ত আক্ৰান্তৰ সংখ্যা ডিব্ৰুগড়ৰ শেহতীয়া খবৰ জনাইছো এএমচিএইচৰ লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হৈছে কোভিড 19ত লেবৰেটৰী টেকনিচিয়ানজন হৈছে জনক দাস ডিব্ৰুগড়ৰ মহিলা কনিষ্টবলো আক্ৰান্ত হৈছে কোভিড 19ত ন্যায়িক দণ্ডাধীশৰ আদালতত কৰ্মৰত মহিলা কনিষ্টবল আক্ৰান্ত হৈছে কোভিড 19ত আক্ৰান্ত কনিষ্টবলগৰাকীৰ নাম হৈছে মঞ্জুলা গোহাঁই আৰু এই পৰ্যন্ত ডিব্ৰুগড়ত 229জনলৈ বৃদ্ধি পালে কোভিড 19ত আক্ৰান্তৰ সংখ্যা দুলিয়াজানত দ্রুতবেগী বাহনে মহতিয়ালে এগৰাকী মহিলাক দ্রুতবেগী বাহনৰ খুন্দাত নিহত হৈছে মহিলাগৰাকী নিহত মহিলাগৰাকী টিপলিং ফাৰ্মেলৰ সমীপৰ দিব্যজ্যোতি বৰুৱা বাহনৰ খুন্দাত পথৰ দাঁতিৰ এটা খাৱৈত পৰিছিল মহিলাগৰাকী স্থানীয় ৰাইজে মহিলাগৰাকীক উদ্ধাৰ কৰাৰ পাছতেই ভৰ্তি কৰোৱা হৈছিল অইলৰ হাস্পতালত অৱশ্যে চিকিৎসকে মৃত ঘোষণা কৰে বাহনৰ খুন্দাত আহত হোৱা মহিলাগৰাকীক
বঙাইগাঁওত করোনাত আক্রান্ত হয়েছে এটি দেড় মহিয়া শিশু। যোগীঘোপার বালাপাড়াত আক্রান্ত হয়েছে এই কণমানিটি। মাতৃ শিশুসহ দুয়োকে প্রেরণ করা হয়েছে গুয়াহাটিলৈ। দেওবারে বঙাইগাঁওত করোনাত আক্রান্ত হয়েছে ১৭গৰাকী লোক। ইয়াৰে ১৩গৰাকীয়ে যোগীঘোপা অঞ্চলৰ। করোনাত আক্রান্ত হয়েছে যোগীঘোপা থানার এজন কনিষ্টবল। জিলাখনত এই পর্যন্ত সর্বমুঠ আক্রান্তর সংখ্যা ১৪৮জন। ইয়াৰে বর্তমান চিকিৎসাধীন হয়ে আছে ৬৫গৰাকী কোভিড ১৯ আক্রান্ত। লকডাউনের মাজতে সেউজ বিপ্লব গড়াত ব্যস্ত একাংশ মহিলা। হাঁহি ধেমালি বিহু গীত মাতেরে ন ভূঁই রয়েছে মহিলাসকলে। শিবসাগর জেলার খরাগড় ঘোড়াচুয়াত গাঁৱৰ দৃশ্য এই মুহূর্তে আমি আপনার দেখাম। এয়া হৈছে শিবসাগরের খরাগড় ঘোড়াচুয়া গাঁৱৰ দৃশ্য। খেতিপথারত সংগ্রাম সহায় কৃষকর। হালুয়ায় মাটি সহায় মৈয়াই দিয়া বোকা পথারত এজাক মহিলাই পালন করেছে ন ভূঁই রোয়া উৎসব। এয়া শিবসাগরের পথারর দৃশ্য আমি দেখাইছো। সহা জীবনক প্রতিফলিত করে ন ভৈরা উৎসবত আপন পাহরা হয়ে পড়েছে মহিলাসকল। হাঁহি ধেমালি গীত মাত গায় বিহু গীত জুড়ি এনেদরে ন ভৈরা উৎসবত আপন পাহরা হয়ে পড়েছে মহিলাসকল। দুর্যোগের সময়তো এখন ভাল লগা ছবি এই মুহূর্তে টিভির পর্দাত আপনি প্রত্যক্ষ করেছে। করোনা ভাইরাসের মহামারীর এই দুর্যোগের সময়সাত এনেদরেই সহা জীবনক প্রতিফলিত করে গাঁওয়ার রাইজ ওলাই আহিছে খেতিপথারলৈ। পুরুষ মহিলা জিয়রী বুয়ারী সকল ওলাই আহিছে ন ভূঁই রোয়া উৎসবত আপন পাহরা হয়েছে বিলীন হয়ে পড়েছে এই উৎসবর সহ। সিল করা হয়েছে খনসিং রংপির সরকারি আর ব্যক্তিগত বাসভবন। কার্বি আংলংর জনপ্রতিনিধিগুলি করোনাত আক্রান্ত হওয়ার পিছতেই বাসগৃহ সিল করে দিয়ে প্রশাসনে। ডিফুর কাউন্সিল কলোনি থাকা খনসিং রংপির সরকারি বাসগৃহর চারিওকাশর হাওড়াঘাটর পমুয়ে ক্রো গাঁওত থাকা ব্যক্তিগত বাসভবনের এলাকাও সিল করে কার্বি আংলং জেলা প্রশাসনে। সিল করা এলাকাত অনুমতিবিহীনভাবে অহা যাওয়া নিষিদ্ধ করেছে প্রশাসনে। আর কার্বি আংলংত জনপ্রতিনিধির দেহত করোনা পজিটিভ ধরা পড়ার পাছতে এটা হাহাকার লাগিছে সর্বত্র। বিশেষ হাওড়াঘাটত এক প্রকার আতঙ্কময় পরিবেশে বিরাজ করেছে। এনে সময়তেই সামাজিক মাধ্যমযোগে জেলাবাসীলৈ করোনাক্রান্ত জনপ্রতিনিধি তথা কার্বি আংলং স্বায়ত্তশাসিত পরিষদর স্বাস্থ্য বিভাগের মুরব্বী খনসিং রংপিয়ে আতঙ্কিত নহবলৈ আহ্বান জানাইছে। ৩০ জুনের যখন ব্যক্তি রংপির সংস্পর্শলৈ আহিছে তেওঁলোকক অনতিবিলম্বে নিজকে হোম কোয়ারেন্টাইন করার লগতে স্বেচ্ছায় সোয়াব পরীক্ষা করিবলৈ আহ্বান জানাইছে। খনসিং রংপির এই আহ্বানের পিছতে এটা হাহাকার লাগিছে রংপির গৃহ সমষ্টি হাওড়াঘাটত। আনহাতে হাহাকার লাগিছে দলীয় কর্মকর্তাসকলের মাজত। আনকি শনিবারে রংপির কোভিড পজিটিভ ওলার দিনট পুয়ার ভাগত খনসিং রংপির সংস্পর্শলৈ আহিছিল হাওড়াঘাটর কেইবাজনো দলীয় কর্মী। মহানগরীর বামনী মৈদামত অভাবনীয় ভিড়। নাই কোনো সামাজিক দূরত্ব পরিধান করা, নাই মাস্ক, কেবল দলে দলে উলাই আহিছে মানুষ। লকডাউনের অষ্টমটো দিনত পাচলি ক্রয় করবলৈ উলাই আহিল একাংশ লোক। রাজ্যের সুবিধার প্রতি লক্ষ্য রাখি অত্যাবশ্যকীয় সামগ্রী ক্রয় করার বাবে লকডাউন সামান্য শিথিল করেছিল প্রশাসনে। আর এই প্রশাসনের সকল নীতি নিয়ম ভঙ্গ করে একাংশই রাজপথতে মেলিছে বজার। আগুয়াছো বামুনি মৈদামৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ এক ৰিপৰ্ট। করোনা ভাইরাসের যে গণসংক্রমণ, সেই গণসংক্রমণ রোধৰ বাবে রাজ্য সরকারে যে বিশেষ 14-দিনীয়া লকডাউনের ব্যবস্থা করেছিল, আর তারপর আজ অষ্টমটো দিন লকডাউনের। আর জনসাধারণ সুবিধার্থে সেই লকডাউনের কিছু পরিমাণে শিথিল করা হয়েছে। আর এই মুহূর্তে মই দৃশ্য দেখাইছো মহানগরী বামুনি মৈদাম বজারের দৃশ্য, যা স্বাস্থ্য বিভাগে যা
প্ৰত্যেকজন লোককে মাস্ক ব্যৱহাৰ কৰিব দিছিল, সামাজিক দূৰত্ব বজাই ৰাখিব দিছিল আৰু সেনিটাইজাৰ ব্যৱহাৰ কৰিব দিছিল, এনেদৰে তেওঁলোকক ওলাই পঠিয়াইছিল তেওঁলোকৰ যিখিনি অত্যাৱশ্যকীয় বস্তু কিনাৰ কাৰণে। কিন্তু এই যে সামাজিক দূৰত্বৰ কথা বাৰম্বাৰ উল্লেখ কৰি থকা হৈছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা, আমি প্ৰতিদিনে বাতৰি প্ৰচাৰ কৰি আছোঁ, কিন্তু তাৰ পিছতো এই দৃশ্য দেখুৱাইছোঁ মই মহানগৰীৰ বামুণীমান অঞ্চলত যে সামাজিক দূৰত্ব, সেই সামাজিক দূৰত্ব তেওঁলোকে ভৰিৰে মোহাৰি এনেদৰে নিজৰ লগতে আনৰো ভৱিষ্যতৰ কথা নাভাবি, জীৱনৰ কথা নাভাবি তেওঁলোকে এনেদৰে ওলাই আহিছে। আৰু এই দৃশ্য বামুণীমান বজাৰৰ দৃশ্য বাৰম্বাৰ কোৱা হৈছে যে প্ৰত্যেকজন লোককে এই কৰোণা ভাইৰাছ, যিহেতুকে কৰোণা ভাইৰাছে ভয়ংকৰ গণসংক্ৰমণ ৰূপ লৈছে বৰ্তমান অৱস্থাত আৰু প্ৰতিদিনে বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ আক্ৰান্ত ৰোগীৰ সংখ্যা। আৰু তাৰপিছতে এই দৃশ্য যে সামাজিক দূৰত্ব, সামাজিক দূৰত্ব নামানি কিনে এনেদৰে তেওঁলোকে এনে ৰাজপথৰে ওলাই আহিছে। আৰু এজন ব্যক্তি আছে আপোনাৰ দাদা, মই এটা কথা সুধিব বিচাৰিম যে এটা কথা উল্লেখ কৰিব লাগিব যে বাৰম্বাৰ যি স্বাস্থ্য বিভাগে এটা কথা উল্লেখ কৰি আহিছে যে সামাজিক দূৰত্ব, সামাজিক দূৰত্ব সকলোৱে মানি চলিব লাগে, কিন্তু সেই এই দৃশ্য যে এই দৃশ্যই উদগাই দিছে যে যিধৰণে চৰকাৰ কিংবা যি স্বাস্থ্য বিভাগে বাৰম্বাৰ উল্লেখ কৰি আছে, কিন্তু তেওঁলোকে ৰাইজে সচেতন হোৱা নাই, সজাগ হোৱা নাই আৰু নিজৰ জীৱনৰ প্ৰতিও লক্ষ্য নাৰাখি তেওঁলোকে এনেদৰে ওলাই আহিছে। আৰু আমি বাৰম্বাৰ উল্লেখ কৰিছোঁ যে কৰোণা ভাইৰাছৰ যিহেতুকে বৰ্তমানলৈকে কোনো ধৰণৰ নিৰাময়ৰ ক্ষেত্ৰত কোনো ধৰণৰ ঔষধ ইতিমধ্যে উলিওৱা হোৱা নাই, আৰু এটাই এই বেমাৰৰ পৰা বাচি ৰাখিবৰ কাৰণে এটাই উপায় আছে, সেইটো হৈছে নিজৰ দূৰত্ব নিজে বজাই ৰাখক, মাস্ক পৰিধান কৰক, পৰিষ্কাৰ পানীৰে হাত ধোৱক। কিন্তু তাৰপিছতো এনেদৰে লোকসকলে ওলাই আহিছে। আৰু মই নিযুক্তি অসম নৰ্থইষ্টৰ দৰ্শকসকলক এটা কথা উল্লেখ কৰিম যে বিনা কাৰণত আপোনালোকে ঘৰৰ পৰা ওলাই নাহিব, নিজে সচেতন থাকক, আনকো সচেতন কৰক, সজাগে থাকক, সুৰক্ষিত থাকক। পথ নহয় যেন পুখুৰীহে, বাক্সাৰ এটা গড়কাপ্তানি পথে জলাকোলা খুৱাইছে পথচাৰীক। তামোলপুৰ মহকুমাৰ কুমাৰীকাটাৰ পৰা কাউলি সংযোগী পথটোত কেৱল প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, দীৰ্ঘদিন মেৰামতিৰ অভাৱত সৃষ্টি হৈছে দ দ গাঁতৰ। ভূটান ৰাষ্ট্ৰৰ সৈতে যোগাযোগ কৰা পথছোৱা যিকোনো সময়তে সংঘটিত হ'ব পাৰে ভয়াৱহ দুৰ্ঘটনা। পথটোৰ এনে দুৰৱস্থা এতিয়া জীয়াটো ভুগাইছে সৰ্বস্তৰৰ জনতাক। বাৰিষাৰ আগমনৰ লগে লগে জান জুৰিসমূহত সাধাৰণতে সুলভ হৈ পৰে জাক জাক মাছৰ পোনা। নপানীত মাছ উজানৰ পাছত কণী ফাটি ওলোৱা জাক জাক মাছৰ পোনা একেলগে বিচৰণ কৰা দৃশ্য যেন দৃষ্টিনন্দন হৈ পৰে। কাজিৰঙাৰ মিহিমুখত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ কেমেৰাত বন্দী হ'ল এনে এক দৃশ্য। বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বাহিৰলৈ ওলাই অহা মাছৰ পোনাবোৰৰ বিচৰণ চাই আনন্দ লভিলে বহুজনে। হয়, এতিয়া বাৰিষা টাইমত এইটো টাইমতে মাছে কণী পাৰি পোৱালি জগায় আৰু তেনেকৈ আমি দেখিলোঁ এতিয়া সেয়া পোৱালি ডাঙৰ হৈছে যথেষ্ট। বানৰ খাতিৰ মানে কাজিৰঙাত বানপানী হোৱাৰ কাৰণে জংঘলৰ ভিতৰৰ পৰা মাছবোৰ ওলাই আহে পোৱালি জন্ম দিয়ে, জন্ম দি পেলাই ডাঙৰ কৰে। ডাঙৰ কৰিলে এতিয়া চাবলৈ ইমান ধুনীয়া হৈছে, এটা সাংঘাতিক ধুনীয়া এটা মনোৰম দৃশ্য হয় আৰু পোৱালিবোৰ ডাঙৰ হ'লে। এইখিনি শাল মাছ হয়। ৰাজ্যত চলি আছে 71 সংখ্যক বন মহোৎসৱ। ৰাজকোষৰ লাখ লাখ টকা পানীত পৰাৰ লগতে এক প্ৰকাৰ ফ্লপ শ্ব'লৈ পৰিণত হৈছে মুখ্যমন্ত্ৰীৰ কাজিৰঙা সেউজীকৰণ আঁচনি। উল্লেখযোগ্য যে 2017 চনত কাজিৰঙাত বন মহোৎসৱৰ লগত সংগতি ৰাখি কলিয়াবৰৰ পৰা বোকাখাটলৈকে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত বহু লক্ষাধিক টকা খৰচ কৰি ৰোপণ কৰা হৈছিল 28,000 গছপুলি। কাজিৰঙাৰ কহৰাত অসমৰ কৃষিমন্ত্ৰী অতুল বৰাই এটা গছপুলি ৰুই শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰীৰ কাজিৰঙা সেউজীকৰণ আঁচনি। কিন্তু মন্ত্ৰীগৰাকীয়ে ৰোপণ কৰা গছপুলিটোৰে অস্তিত্বই নাই বৰ্তমান। তদুপৰি দুই এজোপা গছৰ বাহিৰে পৰিচৰ্যাৰ অভাৱত মৰহি গ'ল প্ৰায়সমূহ পুলি। ইফালে অসম চৰকাৰে ৰোপণ কৰা যি কেইজোপা গছ বৰ্তমান জীয়াই আছে সেই কেইজোপা গছৰো আগ কাটি থাকিবলগীয়া হৈছে বিদ্যুৎ বিভাগে, কিয়নো বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতেই ৰোপণ কৰা হৈছিল গছপুলিসমূহ, যাৰ বাবে বাৰে বাৰে ব্যাহত হৈ পৰে বিদ্যুৎ সংযোগ। ইফালে কেৱল গছপুলি ৰুইয়েই দায়িত্ব সামৰা বিভাগীয় কৰ্তৃপক্ষই পুলিসমূহৰ পৰিচৰ্যা নকৰিলে বুলি ক্ষোভ প্ৰকাশ কৰে দল সংগঠনে। ৰাজকোষৰ লাখ লাখ টকাৰ অপব্যৱহাৰ কৰি উদযাপন কৰা বন মহোৎসৱৰ হিচাপ ৰাজহুৱা কৰাৰো দাবী সংগঠনটোৰ। দুহেজাৰ সোতৰ চনৰ
আমাৰ অসম চৰকাৰে কোটি কোটি টকা ব্যয় কৰি পেলাই যিখিনি যিখিনি গছ ৰোপণ কৰিছিলে কোনো কাৰণতে সেই গছখিনি বিভাগটোৱে বচাব নোৱাৰিলে সম্পূৰ্ণভাৱে সেইটো ফ্লপ হৈছে। আমি এইকাৰণে কৈছোঁ যে আমাৰ বোকাখাট সমষ্টিৰ যিজন বিধায়ক অতুল বৰা ডাঙৰীয়া তেখেতে আহি পেলাই কাজিৰঙাত তেখেতে গছজোপা সেই গছজোপা তেখেতে শুভাৰম্ভ কৰিছিলে। কৰাৰ পাছত তেখেতে ৰুই থৈ যোৱা গছজোপাও কিন্তু আজি পৰ্যন্ত তেখেতসকলে জীয়াব নোৱাৰিলে। গছবিলাক এনেকুৱা এনেকুৱা জেগাত কিছুমান ৰুইছে য'ত মানে আমি প্ৰথম কথা ক'ব লৈছোঁ, য'ত পানী আছে পানী জেগাত ৰুই দিছে, য'ত মানে মানুহৰ ঘৰৰ পদূলি আছে ঘৰৰ পদূলি ৰুই দিছে, য'ত মানে বিদ্যুৎ তাঁৰ গৈছে তাঁৰৰ তলত ৰুই দিছে, য'ত মানে আপোনাৰ কি কয় লুঙা পৰিছে লুঙাত ৰুই দিছে। এতিয়া এনেকুৱা জেগাত কিছুমান গছপুলি ৰুই দিছে যিজোপা গছ মানে কোনো ঠন ধৰিবলৈ সুবিধা নাপায়, তেতিয়া ঠন ধৰিবলৈ হ'লে গছজোপা ওখ হ'ব গা বহল হ'ব তেনেকুৱা জেগাত ৰুব লাগিব। যিজোপা গছ তলত ৰুই দিছে কি কয় ইলেক্ট্ৰিচিটি তাঁৰৰ তলত সেই গছজোপা সদায় কাটি থাকিবলগীয়া হৈছে, কাটি থাকোঁতে কি হৈছে এদিন গছজোপা মৰি থাকিবলগীয়া হৈছে। ব্ৰেকিং নিউজ, মাজুলীৰ অফলামুখ ফেৰীঘাটত উত্তেজনা, ঘাটত হাজাৰ হাজাৰ যাত্ৰীৰ ভিৰ, মাজুলী জিলা প্ৰশাসনে বাতিল কৰিলে দুখনকৈ ফেৰী, তিনি ঘণ্টা ধৰি শাৰী পাতি ৰৈ আছে যাত্ৰীসকল, পাঁচদিনৰ বাবে দুখন ফেৰীৰ অনুজ্ঞা বাতিল মাজুলী প্ৰশাসনৰ। ইয়াকে কেন্দ্ৰ কৰি ঘাটটোত তীব্ৰ উত্তেজনা বিৰাজ কৰে, হাজাৰ হাজাৰ লোকে ভিৰ কৰিছিল ঘাটটোত হাজাৰ হাজাৰ যাত্ৰীৰ সমাৱেশ, মাজুলী জিলা প্ৰশাসনে হঠাৎ বাতিল কৰিলে দুখনকৈ ফেৰী, তিনি ঘণ্টা ধৰি শাৰী পাতি ৰৈ আছিল যাত্ৰীসকল, পাঁচদিনৰ বাবে দুখন ফেৰীৰ অনুজ্ঞা বাতিল মাজুলী প্ৰশাসনৰ। কৰোণা মহামাৰীয়ে ত্ৰাসৰ সৃষ্টি কৰাৰ সময়তে বাইহাটা চাৰিআলিত অচিন ৰোগত আক্ৰান্ত হৈছে পশুধন। গ্ৰামাঞ্চলৰ প্ৰায় 80% মানুহৰ পশুধন আক্ৰান্ত হৈছে এই অচিন ৰোগত। ইতিমধ্যে অচিন ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে বহু পশুধন। অচিন ৰোগৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে বাছপাৰ উত্তৰ কামৰূপ জিলা সমিতি। সমিতিৰ কেইজনমান কৰ্মকৰ্তাই কমলপুৰস্থিত পশু চিকিৎসালয়ৰ চিকিৎসাকৰ্মীৰ সৈতেও এক আলোচনাত মিলিত হয়। চিকিৎসালয়ৰ তৰফৰ পৰা জনোৱা মতে পশুধনসমূহৰ এই ৰোগবিধৰ নাম জাম্পি স্কিন ডিজিজ। বৰ্তমানলৈকে এই ৰোগবিধৰ কোনো ধৰণৰ ভেকচিন ওলোৱা নাই বুলিও উল্লেখ কৰে উত্তৰ কামৰূপ জিলা সমিতিৰ সাধাৰণ সম্পাদকৰ লগতে পশু চিকিৎসালয়খনৰ চিকিৎসাকৰ্মীয়ে। মানুহৰ ঘৰত গৰু, যাৰ ঘৰত গৰু আছে সকলোৱে কিন্তু এটা নতুন কিবা অচিনাক্ত ৰোগত এটা ভুগিছে। তাক এতিয়া আমি আজি ইয়াত এই পশু চিকিৎসালয় আমাৰ কমলপুৰ যিটো ইয়াত পশু চিকিৎসালয় আছে তাতে আমি যিসকল VFA বা ভেটেনেৰি ফিল্ড এচিষ্টেণ্ট তেখেতসকলে আলোচনা কৰি গম পালোঁ এটা নাম হ'ল জাম্পি স্কিন ডিজ ৰোগ। এইটো নতুনকৈ এটা ভাইৰেল ৰোগ এটা আহিছে আৰু এইটোৰ পৰা এটা এনেকুৱা সমস্যা হৈছে যে না এইটোৰ কাৰণে কিবা ধৰক এটা স্পেচিফিক মেডিচিন তেওঁলোকে চৰকাৰৰ ফালৰ পৰা কিবা দিব পাৰিছে বা ইয়াৰ ভেকচিনো কেনেকৈ ওলোৱা নাই বুলি তেওঁলোকে জনাইছে। এই ধৰণৰ বেমাৰে আমাৰ গ্ৰাম্য অৰ্থনীতিত বহুত বিপৰ্যয় পেলাব আৰু এই বৰ্তমান বানপানী হৈ আছে, গতিকে আমি এটা দাবী জনাইছোঁ, মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ যাতে অতি সোনকালে বেলেগ ৰাজ্যৰ পৰা এই ঔষধ ভেকচিনটো আনি আমাৰ এই অসমৰ গ্ৰাম্য অঞ্চলত সহজলভ্য কৰি পেলাই বিনামূলীয়াকৈ বিতৰণ কৰে, তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু আহ্বান জনাইছোঁ। নগৰবেৰাৰ ব্ৰহ্মপুত্ৰৰ পানী জুৱলিত এজন লোকৰ মৃতদেহ উদ্ধাৰ। নগৰবেৰাৰ গোৱালপাৰাৰ শিমলিতোলাত উদ্ধাৰ কৰা হয় মৃতদেহটো। হোম কোৱাৰেণ্টাইনত আছিল লোকজন, তিনিদিন ধৰি সন্ধানহীন হৈ আছিল লোকজন। লোকজন শিমলিতোলা গাঁৱৰ ঘনশ্যাম দাসৰ পুত্ৰ জয়ন্ত দাস। ইতিমধ্যে লোকজনক জয়ন্ত দাস বুলি চিনাক্ত কৰা হৈছে। ৰুইয়াকে কেন্দ্ৰ কৰি অঞ্চলটো তীব্ৰ চাঞ্চল্যই বিৰাজ কৰে। পৰহিৰ পৰা সি নিৰুদ্দেশ হৈ আছে। ইয়াৰ আগতে তাৰ দেউতাক ঢুকাইছিলে, অহাকালি 10 দিন হ'ব, হঠাতে আজি পোৱা গ'ল সেই পানীত। কিন্তু তেওঁলোকৰ ঘৰখন হোম কোৱাৰেণ্টাইনত আছিলে। তেওঁ ঘৰৰ পিছফালে হয়তো গা ধোৱা চুলেৰে বা কিবা পায়খানা কৰাৰ চুলে ওলাই আহিলে। বয়স 45 মানে হ'ব, 45। তামোলপুৰৰ বাল্টি নৈৰ বুকুত আবদ্ধ যাত্ৰীবাহী এখন টেম্পো নৈ পাৰ হ'বলৈ লওঁতে আবদ্ধ হৈ পৰে টেম্পোখন। কোনোমতে প্ৰাণ ৰক্ষা চালকসহ দুগৰাকী যাত্ৰীৰ, স্থানীয় লোকৰ তৎপৰতা দুঘণ্টাৰ অন্তত উদ্ধাৰ কৰা হয় টেম্পোখন।
আমি দেখুৱাইছো সেই শিহৰণকাৰী দৃশ্য। বানৰ মাজত আবদ্ধ হৈ পৰিছে এখন টেম্পো, তামুলপুৰা বাল্টি নৈৰ বুকুত আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী টেম্পোখন, নৈ পাৰ হবলৈ যাওঁতেই আবদ্ধ হৈ পৰে টেম্পোখন, কোনোমতে প্ৰাণ ৰক্ষা পৰে চালকসহ দুগৰাকী যাত্ৰীৰ। স্থানীয় লোকৰ তৎপৰতাত দুঘণ্টাৰ অন্তত উদ্ধাৰ কৰা হয় টেম্পোখন। এক শ্বাসৰুদ্ধকৰ পৰিস্থিতি, ভৰা বানৰ মাজত আবদ্ধ হৈ পৰে টেম্পোখন, চালকসহ দুগৰাকী যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰে। স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হয় যাত্ৰীসকলক, প্ৰায় দুঘণ্টাৰ অন্তত উদ্ধাৰ কৰা হয় টেম্পোখন। তামুলপুৰা বাল্টি নৈৰ বুকুত আবদ্ধ হৈ পৰে এখন যাত্ৰীবাহী টেম্পো। তামুলপুৰা বাল্টি নৈৰ সংহাৰী ৰূপ ধাৰণ কৰিছে নেৰানেপেৰা বৰষুণৰ ফলত। উফন্দি উঠিছে বাঢ়নী পানী, পানীৰ কোবাল সোঁত, আৰু তেনে সময়তেই ৰাস্তা পাৰ হবলৈ লওঁতেই, নৈ পাৰ হবলৈ লওঁতেই আবদ্ধ হৈ পৰে যাত্ৰীবাহী টেম্পোখন। আৰু সেই সময়ত টেম্পোখনত আছিল দুজনকৈ যাত্ৰী, চালকসহ দুজনকৈ যাত্ৰীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰে। স্থানীয় লোকৰ তৎপৰতাত প্ৰাণ ৰক্ষা পৰে চালকসহ দুগৰাকী যাত্ৰীৰ, আৰু প্ৰায় দুঘণ্টা চলোৱা চেষ্টাৰ অন্তত উদ্ধাৰ কৰা হয় যাত্ৰীবাহী টেম্পোখন। আমি সেই দৃশ্য আপোনালোকক দেখুৱাম। তামুলপুৰা বাল্টি নৈৰ সংহাৰী ৰূপ, আৰু প্ৰচণ্ড বানৰ মাজত আবদ্ধ হৈ পৰে এখন যাত্ৰীবাহী টেম্পো। জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া দামতকৈ অধিক মূল্যত বিক্ৰী হৈ আছে পাচলি। কেজিত 60 টকাৰ তলত পাচলি নাপায় এতিয়া বজাৰত। ভাতকেৰেলা কেজি 200 টকালৈ দাম উঠাইছে ব্যৱসায়ীয়ে। এই মুহূৰ্তত আমি খবৰ জনাইছো, যিমানেই দাম নিৰ্ধাৰণ কৰি দিয়া হৈছে সিমানেই যেন প্ৰশাসনৰ নিৰ্দেশনাক ভেঙুচালি কৰি একাংশ অসাধু ব্যৱসায়ীয়ে অধিক দামত বিক্ৰী কৰি আছে শাক পাচলি। জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া দামতকৈ অধিক মূল্যত বিক্ৰী হৈ আছে পাচলি। কেজিত 60 টকাৰ তলত এতিয়া এবিধো পাচলিও নাপায় বজাৰত। ভাতকেৰেলা কেজি 200 টকালৈ দাম উঠাইছে ব্যৱসায়ীয়ে। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাই। গুঞ্জন, মহানগৰী যোগান বিভাগে নিৰ্ধাৰণ কৰি দিয়া দামতকৈও অধিক দামত বিক্ৰী হৈছে পাচলি। আৰু এয়া নয়নপুৰত আহিছোঁ, আৰু নয়নপুৰতো যোগান বিভাগে যি দাম নিৰ্ধাৰণ কৰি দিছিলে তাতকৈও অধিক দামত পাচলি ইয়াত বিক্ৰী কৰি থকা দেখিবলৈ পোৱা গৈছে। যোগান বিভাগে নিৰ্ধাৰণ কৰি দিছিল জিকাত 35 টকা, কিন্তু ইয়াত প্ৰায় 70-80 টকাত বিক্ৰী হৈছে। বাইদেউ, আপোনালোকে ইয়াত সামগ্ৰী ক্ৰয় কৰিবলৈ আহিছে, কিমান দাম কৈছে আপোনালোকে? যোগান বিভাগে অকল নিৰ্ধাৰণ কৰিবলৈ ঘৰতে বহি থাকে, সিহঁতে এচি ৰুমতে থাকে, তাক বাহিৰে সিহঁতে এনাউন্স কৰে, তাৰপিছত সিহঁতৰ কাম নাই। সিহঁতে আহি বজাৰত চাব লাগে কিমান দামত বিক্ৰী হৈ আছে, কিমান দামত কি হৈছে। অসাধু বেপাৰীবিলাকে ঘৰে ঘৰে গৈ একে দাম দোকানত কিনিবলৈ আহিলে একে দাম, কোনো মানুহে মাতিলেতো বিজেপিৰ বিৰুদ্ধে কিবা কথা ক'লে সোমাই থৈ দিব, সিহঁতক একো ক'ব নোৱাৰে। গোটেই এটাই কথা, সিহঁতে ঘৰৰ ভিতৰত থাকি পেলাই এ চি ৰুমত থাকি পেলাই এনাউন্স কৰিব, তাক বাহিৰে বেলেগ কাম নাই। এয়া হৈছে জনসাধাৰণৰ ক্ষোভ, কাৰণ এয়া স্বাভাৱিক, কাৰণ যোগান বিভাগে যি লকডাউনৰ দুদিন পূৰ্বে যি জুই চাই দাম হৈছিল গুৱাহাটী মহানগৰীত, তাৰ পিছত বৈঠক অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছিল। আৰু বৈঠকত কৈছিল যোগান বিভাগ, যোগান মন্ত্ৰীয়ে কৈছিল যে কোনো কাৰণত মূল্য বৃদ্ধি নহয়, মূল্য নিৰ্ধাৰণ কৰি দিয়া হ'ব, কিন্তু তাৰ পিছতো অধিক দামত অৰ্থাৎ দুগুণ দামত বিক্ৰী কৰা হৈছে। যোগান বিভাগে নিৰ্ধাৰণ কৰা দামতকৈও দুগুণ দামত পাচলি বিক্ৰী কৰা হৈছে। বিক্ৰেতাসকল আছে, তেওঁলোকৰ পৰা আমি স্পষ্টভাৱে জানি কিমান টকাকে কিনিছে আপোনালোকে? আমি এতিয়া হেৰি 90 টকা বুলি কৈছে, আধা কেজি বেঙেনা আৰু কোমোৰা কিবা এটা। দামটো বেছি, এই চব্জি চাওক বেয়া বিলাক কত যাব? এটা বিভাগ আছে যিটো বিভাগে আপোনালোকক নিৰ্দেশনা দিছে যে সাধাৰণ মানুহৰ পৰা পইচা বেছিকে ল'ব নোৱাৰিব, কিয় তাৰপিছত কিয় লৈছে? পাইকাৰী বজাৰ যিটো আছে, সেইটোৰ দাম বেছি, আমি কেনেকৈ কম কওক?
গুঞ্জন ধন্যবাদ জ্ঞাপন করছো আপনাকে এই মুহূর্তে। ইয়ারে গতে সময় হল দুপুরা শিরোনামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।